वेलकम एवरीवन, वेलकम टू माय चैनल। आपने हमेशा सके मैं रेडी इनके फोल जाए तो आज संडे है तो चाहू फुरीबले कत जाओ देखो चाय थक गाड़ी कत को फाइनली आम ऊल और पेहीहत मानने निबले पेही और बाबू आही आसे तो जाए पलक चाय थक भिडिओ एम पाल सरभोग पा गलो आम जाओ पेहीहतर कोनोबा हय तात आहिछो चाह खाई चाह खाई सरभोगर मंदिर एम पाल सरभोगर गरखिया गोसाई थान लान बहुते धुनिया और इतना बहुत नतुन नतुन क्या कैसे बहुत भल लगे इते चक देखाई तो चाकि धूप क्या लिशो तो यह ज्लाओ और इते मानने बाहर तो ज्ला लगे चाकि ज्लै लगे चाकि नज्लिले एने मैं किन्तु करूँ एने मोर ज्वलवा हो गल चाकि धूप सबको ज्वला ललो आम पेहाय ज्वलाय आसिल चाकि धूप और इतना जाम ठगी दीबले भर तो चाय थक भर देखाई मा और पेही आमी जुआ देरी हल सकोखिनि शेष एतिया प्रसाद दी आसे तो आमी प्रसाद लब रही आसो आमी एतिया प्रसाद ललो सेवा करिलो एतिया थानखन एनी घुरिम आमी मैं आहि कइसो ए थानखन बहुत बारे आहिसो तो एने आरो देखाय दो आपन लोक थानते कीट क्यूट रेबिट कईटाम मैं सरभोग थाना आए थको प्राय आगते बहुत आया प्राय कमी गई अं कि रेबिट कईटा मैं चाये जाऊँ और आगते बहुत आते इतना नजान क्या कमी गल ने मरी गल क्या बेमार सेमार है निकी मरी गल निकी कि पुली आसे इते आगते बहुत आया कमी गल तो भल लगे क्या चायकता मैं शहा बहुते भल पाँ आगते घर तो आया ना बार तो चाय भल लगे मैं
তো এয়াই হৈছে সৰভোগ গৰখীয়া থান। ইয়াত আহি বহুতেই ভাল লাগে, মই আহিয়ে থাকোঁ, আপোনালোকেও আহক। আৰু বৰপেটাৰ পৰা বহুত ওচৰেই হয় এইখন থান, আমি প্ৰায় আহিয়ে থাকোঁ, আৰু আপোনালোকেও আহক, বহুত ভাল পাব ইয়াতে আহি। দেখুৱাই আছোঁ, ইয়াৰে পিছত আৰু এখন আছে, ইয়াৰে কাষতে লাগি আছে এখন, আৰু তাত দেখুৱাই আছোঁ, চাই থাকক। এই সৰভোগ থানখনৰ ওচৰতে আৰু এখন থান আছে, এইখন থানৰ নাম মই নাজানো, কিন্তু ইয়াত এজোপা বহুত ডাঙৰ গছ আছে। এইজোপা গছক গামোচা গছ বুলি কোৱা হয়। লোকবিশ্বাস আছে যে ইয়াত গামোচা বান্ধি যি মনতে ভাবে সেইখিনি পূৰণ হয় বুলি কয়। এতিয়া প্ৰায় গামোচা বহুত কম দেখিছে, কিন্তু আপোনালোকে যদি মাঘৰ মাহত আহে তেতিয়া এই গছডাল গোটেই গামোচাৰে ভৰি থাকে, বহুত ভাল লাগে তেতিয়া। আৰু এই থানখনত মাঘৰ মাহত আহিলে মানে ভাল লাগে, ইয়াত আহি ইয়াত এখন মেলাও হয়, যদি পাৰে মাঘৰ মাহতে আহিব এই থানখনত। আজি বহুতেই গৰম পৰিছে, তো আমি চবে বৰফ খাই আছোঁ এতিয়া। চ' গাইজ, এতিয়া আমি ওলালোঁ গৰখীয়া থানৰ পৰা, এতিয়া মানে ভাত খাবলৈ যাই আছোঁ। পেহীহঁতৰ যি ফাৰ্ষ্টতে ঘৰটো দেখুৱাইছিলোঁ, সিহঁতৰ ঘৰত যাই আছোঁ। আমাৰ পেহী পেহাৰ ৰিলেটিভ হয় তেওঁলোক, তো তাহাঁতৰ ঘৰত যাই আছোঁ আমি এতিয়া। এয়া আমি আহি পালোঁ, তো এতিয়া ভাত খাম। ভাত খাই উঠি এখন বোলে পাৰ্ক আছে ইয়াতে, সেই পাৰ্কলৈ যাম, চাই থাকক। কি মুখত লয়ে? সো গাইজ, ভাত পানী খাই আহি গ'লোঁ। এতিয়া চৰভোগৰে ওচৰত যি বৰনগৰ কলেজ আছে তাৰ ওচৰতে এখন পাৰ্ক হৈছে নতুনকৈ, তাতে যাই আছোঁ, চাই থাকক। এয়া আমি আহি পালোঁ পাৰ্কখনলৈ, এতিয়া টিকট কাটিলোঁ। ইয়াত সোমাবৰ কাৰণে এনেকুৱা 10 টকীয়া টিকট কাটি ল'ব লাগে। এয়া হৈছে পাৰ্কখন, এইখন সৰভোগৰ বৰনগৰ কলেজৰ কাষতে নতুনকৈ পাৰ্ক হৈছে। পাৰ্কখন বহুতেই ধুনীয়া, ভাল লাগিছে ইয়ালৈ আহি। এয়া আমাৰ দেউতা আহি ফটো উঠাত লাগি গ'ল, দেউতাৰ মানে ফটো মেইন আৰু, ফটো উঠিবই লাগিব।
এই পাৰ্কখনলৈ আহি সকলো মানে ডাঙৰবোৰ সকলোৱে বাচ্চা হৈ গৈছে একদম, আৰু এতিয়া হাঁহি আছিলে এইকাৰণে পেহাই মানে গান গাই আছিলে, তো হাঁহি উঠিছিলে। পাৰ্কখনত ফুৰি বহুতেই ভাল লাগিলে, এতিয়া যাই আছোঁ ঘৰ। তো আজি চানডে'টো এনেকৈ পাৰ কৰিলোঁ আমি। যদি পাৰ্কখন ভাল লাগিছে আপোনালোকেও যাব, বহুত ভাল লাগিছে মোৰ যাই, আপোনালোকৰ ভাল লাগিব। চ' ঘৰ আহি পাই গ'লোঁ। ভিডিঅ'টো ইমানখিনিয়ে আছিলে, যদি ভাল লাগিলে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই।